দই গাড়ি হতে না যায় হ্যাঁ গাড়ি আইলে মই আমন হাক করা ইয়াও হাক করা যাবকে লাগে না ওর কি স্টাইল আগর ভালকে হাক করা আরে মন কেন কা হাক লা বাই বাই ভালকে দেখিবা রে হ্যাঁ Finally, Ulalu, Koroba, Etia, last, Aru Ghor. Bye bye. To the bye today. Bye. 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 Airport of Data, Aro, Haiti, Gusse, Mamma, huh? More Mamma. Yarbrama Kolikota say, Kolikota for a connecting flight as a Dili Loy, Dili Bubu de Ami Robolegibo. So I'm a Dosta Beg Loy, manage what to Bubu Dikdar, Totako Gazi Ama Janito, Dazi Ohomra, Japanle, Pulagazan Japanora, Hom de Halu, Azi Ohomra, Japan de Hamo Raluko. Are you excited? Sad, obviously, it's an emotional journey. By Tinima Kenego Lagol Kobo in Orilu, Kalim, Tinima, almost Tinima and Snahol, Kali Dorte, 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 Mazate Hotter Bemar, Arita last round it a lawyer, Gabea Hitigle. So it's okay. Manikar Hola Sigle Hoyabla. Last Mumakolo hug. Oh, okay. Chalo. Bye bye. So finally, our ticket hoi gal. Our flight number is AI706. Tya jam ami Kolkata leke. Our airport ahi pale ki na pale? Yato khwa rambo hoi gal. Kolkata by Tia Logala connecting flight as a daily day. So, Tia, my door is super. I'm going to go to the Delhi airport. I'm going to go to the Delhi airport.
তাৰে কিচেনৰ পৰা খাই আছো এখেতক অকল ভিডিঅ' ভিডিঅ' এইফালে শ্ৰেয়া খাইছে সো ইয়াক মানে আজি এতিয়া ইমান ঘণ্টা আমি কিমান ঘণ্টা ৰব লাগিব সাত ঘণ্টা ৰব লাগিব তো সাত ঘণ্টা মানে খোৱাৰ বাদে শ্বপিং কৰাৰ বাদে আৰু একো কাম নাই বাহিৰ ওলাই যাম বুলি ভাবিছোঁ তেওঁৰ এজন ফ্ৰেণ্ডক মাতিছে চাওঁ যদি আহে তেনে লগ কৰিম আবে ঘৰৰ মানুহৰ লগত কথা পাতিছে আৰু এতিয়া আমি আকৌ এতিয়া নেক্সট টাইম আকৌ খাবলৈ আহিলোঁ এয়া শ্ৰেয়া আৰু আবি আকৌ খাবলৈ বহিলে মানে বহি বহি আমনি লাগিছে আৰু এতিয়া এওঁৰ ফ্ৰেণ্ড অনুজ ভাইয়া আহিছে আমাক লগ কৰিবলৈ ভাইয়া কেছে হ' আপ একদম ফাইন মাস্ট অব ওর জাদা ফাইন হো গয়া উন মিলকে আর হম কিতনে সাল কি বাদ মিলে আমার কাফি দিন হো বাকি টাইম তাই ইমান বছর আমার লক হইছো এ আমি কানে যা সা খাম অল সময়ে ভাইয়ার লগত এটা কথা সাথে পাতিম আর তার পাছত আমি আকো কুমাই যাম এটা সাও অল সময় ইয়াতে টাইম পাস করি আছো এটা কি লালা তোমার পাঁচ তোমার 500 ইয়েন আছে তোমার 500 ইয়েনের ভিতরে তুমি লব লাগিব হ্যাঁ কত লবা তুমি তো আৰু আবিয়াই আবিয়াই ব্লগ কৰিছে দেই এ আপোনালোকক দেখাইছে তাই গদা হৈ গ'ল জিমৰ গদা চ' আমি আহি পালোঁ চিকিউৰিটি চেক হৈ গ'ল আমাৰ বৰ্ডিং বাছত ডিব্ৰুগড়তে হৈ গ'ল আমাৰ চিকিউৰিটি চেক হৈ গ'ল এতিয়া আমি সোমালোঁ আমাৰ এতিয়া 7টা বাজিছে কিন্তু আছে আমাৰ 9টা বজাত অন টাইম দেখাইছে নাজানো 11টা বাজিব কিন্তু দুখৰ কথা মানে কি আমি অকণমান গাটো গৰম গৰম পাইছোঁ চ' নাজানো এতিয়া কি হয় কিন্তু তাই এতিয়া বিৰাট এক্সাইটেড মানে কেণ্ডি শ্বপত আহি এই তুমি কি ড্ৰাম ভৰাই ভৰাই লৈ যাবা নেকি ফাইনেলি আমি জাপান আহি পালোহি এয়া মোৰ প্ৰথম কফি ষ্টাৰবাক্সৰ পৰা নিজকে মানে এতিয়া পুৰা অকণমান হেৰি কৰি ল'ব লাগিব কাৰণ মোৰ বুষ্টাৰ শ্বট নাছিলে কাৰণে মই ডেৰ ঘণ্টাতকৈ বেছি মানে লাইনত থিয় হৈ চব প্ৰচিডিউৰ কৰিবলগীয়া আছে আকৌ মোৰ টেষ্ট কৰিছে তো এতিয়া আমাৰ 10 দিনৰ হোম কোৱাৰেণ্টিন সাতদিনৰ হোম কোৱাৰেণ্টিন 7 দিন আমি ঘৰত থাকিব লাগিব এওঁ আৰু পোৱালিকেইটা বাচি গ'ল এওঁ বুষ্টাৰ শ্বট আছিলে কাৰণে তেওঁ আৰামছে যাব দিলে মই পূৰা ভুগিলোঁ পূৰা মোক ঘূৰাই ঘূৰাই চ' এতিয়া মোক কফি বিৰাট দৰকাৰ ব্লগটো ইমানটা সামৰণি মাৰিলোঁ তো ফাইনেলি আমি জাপান পালোহি তো এতিয়া আপোনালোকক মই জাপানৰ ভিডিঅ'জবিলাক দেখাই থাকিম চ' আজি ভিডিঅ'টো যদি ভাল লাগিলে তেনেহ'লে প্লিজ শ্বেয়াৰ ছাবস্ক্ৰাইব লাইক আৰু কমেণ্ট কৰিব নাপাহৰিব চ' তাকে বাই বাই